গ্রীষ্মকালীন বতৰৰ ফল হল লিচু। কম বেছি পরিমাণে সকলে লিচু খাই ভাল পায়। রঙা রঙাকৈ থোপা থোপে লাগি থকা তেজপুরের লিচু পৃথিবী বিখ্যাত। এই লিচুবোৰ অসমৰ বাহিৰলৈ ৰপ্তানি হোৱাৰ লগতে ভাৰতবৰ্ষৰ বাহিৰলৈও ৰপ্তানি হয়। পশ্চিমীয়া দেশসমূহৰ লগতে আফ্ৰিকাৰ দেশসমূহতো ইয়াৰ বিশেষ চাহিদা বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে। প্ৰত্যেক বছৰৰ দৰে এই বছৰো ভাৰতবৰ্ষৰ অন্যতম ধনী ব্যৱসায়ী আম্বানী পৰিয়ালৰ লগতে বলিউডৰ অন্যতম আৰু জনপ্ৰিয় অভিনেতা অমিতাভ বচ্চনৰ পৰিয়ালেও তেজপুৰৰ এই লিচুৰ সোৱাদ লৈছে। 1922 চনত স্বৰ্গীয় পদ্মনাথ গোহাঁই বৰুৱাদেৱে তেজপুৰৰ লিচুপুখুৰীত স্থাপন কৰিছিল এখন লিচু বাগান। ঠিক একে আৰ্হিতে 1954 চনত স্বৰ্গীয় সূৰ্যপ্ৰসাদ সিংদেৱে তেজপুৰৰ বৰুৱাত স্থাপন কৰিছিল এখন লিচুৰ বাগান। এই বিশ্ববিখ্যাত লিচুৰ বাগানখনত ছবিধ সুস্বাদু লিচু পোৱা যায়। লিচুসমূহৰ নামবোৰ আৰু এই বছৰৰ প্ৰত্যেক একোটা লিচুৰ বজাৰ মূল্য এনেধৰণৰ। বম্বাই লিচু 50 টকা, বিলাতী লিচু 40 টকা, রঙিয়া লিচু 25 টকা, ইলাচি লিচু 20 টকা, পিঁয়াজী লিচু 15 টকা, শাহী লিচু 10 টকা। তেজপুরের এই বিশেষ সুস্বাদু লিচুসমূহে জিআই টেগ পাবলৈও সক্ষম হয়েছে। এই তেজপুর লিচুর কিছুমান বিশেষ বৈশিষ্ট্য আছে। বিশেষকৈ ইয়ার আকার আর ইয়াত থাকা কার্বোহাইড্রেটর মাত্রায় ইয়াক অন্য লিচুতকৈ পৃথক করে তুলিছে। অসমৰ প্ৰায় প্ৰতিখন জিলাতে লিচু হয় যদিও শোণিতপুৰ জিলাতেই সৰ্বাধিক লিচু উৎপাদন কৰা হয়। তেজপুৰ লিচুৰ বিভিন্ন প্ৰকাৰৰ ভিতৰত বম্বে আৰু ইলাচিয়ে সৰ্বোৎকৃষ্ট প্ৰকাৰ। কোনো ধৰণৰ কৃত্ৰিম ৰসায়ন প্ৰয়োগ নকৰাকৈ সম্পূৰ্ণ জৈৱিক প্ৰক্ৰিয়াৰে এই লিচুসমূহ উৎপাদন কৰা হয়। লিচুৰ কৃষক তথা ব্যৱসায়ীসকলে প্ৰত্যেক বছৰে ব্যৱসায় কৰি 10-12 লাখ টকালৈ উপাৰ্জন কৰিবলৈ সক্ষম হৈ আহিছে। এই লিচু বাগানসমূহৰ প্ৰত্যেকডাল লিচু গছৰ আয়ুস 60-70 বছৰ পৰ্যন্তলৈকে আছে। কৃষকসকলে লিচু বিক্ৰী কৰাৰ উপৰিও প্ৰত্যেকবিধ লিচুৰ কলম কৰা পুলি 300-500 টকা পৰ্যন্তলৈকে বিক্ৰী কৰিবলৈ সক্ষম হৈছে। তেজপুৰৰ পৰা গৌতম জ্যোতি শৰ্মাৰ ৰিপৰ্ট, লোকেল 18।